বাছা সিন্ধু পিতা তই আমার বাবে আৰু কিমান কষ্ট কৰিবি অ পিতা হে ভগৱান আমাৰ এই দুখ যন্ত্ৰণা কেতিয়া শেষ হ'ব প্ৰভু পিতা কেতিয়া শেষ হ'ব দুখ নকৰিবা পিতা বিধাতাই বিধিলিপি লিখিলে ইয়াকে গতিকে পিতা আৰু আই বাছা গ্ৰহণ কৰা ইয়াক বিনা প্ৰতিবাদে কৰ্মফল কি কলাই কৰ্মফল নুবুজিলো আই কোৱা মোক সকলো ভাঙি পাতি সেয়া বহু দিনৰ আগৰ কথা বাছা পিতা আই তাৰ পাছত সেদিন মহামুনি ত্ৰিজেতা আহিছিল আমাৰ আশ্ৰমলৈ পিতা আমি দুয়ো জানিছিলো মহামুনি ত্ৰিজেতাৰ মাহাত্মৰ কথা পিতা আৰু সেয়ে আমি দুয়ো গৈছিলো মহামুনি চৰণ সেৱাৰ বাবে তাৰ পাছত পিতা কিন্তু বাছা কিন্তু কি পিতা আমি দুয়ো ঘৃণাতেই মুদিছিলো চক্ষু পিতা মহামুনি ত্ৰিজেতাই পিতা আমাক আশীৰ্বাদ প্ৰদান কৰি আমাৰ আশ্ৰমৰ পৰা কৰিলে প্ৰস্থান আৰু মহামুনি ত্ৰিজেতা আমাৰ আশ্ৰমৰ পৰা প্ৰস্থান কৰাৰ লগে লগে আমাৰ দুই চক্ষু দৃষ্টিশক্তিও এই চক্ষুৰ পৰা মাগিলে মেলানি অন্ধকাৰে হৈ পৰিল আমাৰ জীৱনৰ সৰ্বস্ব বাচা চতুৰ্দিশে কেৱল অন্ধকাৰ বাছা পিতা বাছা স্মৰণ কৰাই সেই অতীতৰ নিৰ্মম কাহিনী নজ্বলাবা পিতা নজ্বলাবা তুমি উখৰগনে নিজ কৰ্ম ফলে যদিও অন্ধত্ব কৰিলা গ্ৰহণ তথাপিতো দুৰ্বল দুয়োৰে মনৰ অন্ধত্ব বাৰু পিতা আৰু আই লাহে লাহে বেলিতেও অস্তাচললৈ কৰিছে গমন কুটিৰত নাই এইটো প্ৰয়োজন গতিকে পিতা আৰু আই যাওঁ মই হলজুৰ তীৰে কলচী ভৰাই আনো নিৰ্মল জল তোমালোক এতিয়া কুটিৰলৈ যোৱা হ'ব বাছা
আৰু আই বাছা এতিয়া মই আহিলোঁ তোমালোক কুটিৰলৈ যোৱা পিতা বাছা আই মই নথকা অৱস্থাত তোমালোকে যাতে কুটিৰৰ পৰা বাহিৰলৈ নোযোৱা মই সোনকালে উলটি আহিম মই এতিয়া আহিলোঁ আই যা বাছা যা প্রিয়ে আমার বাছা সঁচাকৈয়ে দিনে দিনে বৰ ডাঙৰ হৈ যাব ধৰিছে জানা প্ৰিয়ে সি যেতিয়া এনে জ্ঞান গৰ্ভ কথা কয় তেতিয়া মই বিস্মিত হৈ যাওঁ তাৰ মুখত শুনি এনে জ্ঞান গৰ্ভ কথা মই বিস্মিত হৈ যাওঁ কিন্তু কেতিয়াবা কেনে লাগে জানা সি যেন আমাৰ সন্তান নহয় কোনোবা সৰগৰ দেৱতা সাত মোচনৰ বাবে আছেহি এই মৰত ধামত আৰু প্ৰিয়ে কেতিয়াবা কেনে লাগে জানা ই যেন তোমাক আৰু মোক এৰি গুচি যাব কোনোবা অজান দেশলৈ
পাছে কি ঘটিল পাছে কি ঘটিলা খাদে করব পাছে কি ঘটিলা মৃগৰ সন্ধানে আহি আহি পালোহি মই সৰজুতিৰ ঘোৰ অৰণ্যৰ মাজত মোৰ অলক্ষিতে কেনেনো হেৰাল জানো সেই সুন্দৰ হৰে ভাবিছিলো জীৱন্তে ধৰি সেই দুৰ্লভ জীৱক উপহাৰ স্বৰূপে প্ৰদানে মোৰ তিনিও ভাজ্যাক যাও আৰু অলপ দূৰ যাওয়া কোৱাই প্ৰতিদিনে নব্য ৰূপত প্ৰতিভাত হৈ সন্মুখত মোৰ সৰজুৰে কোনো সুললিত ধ্বনিয়ে এক অপূৰ্ব সাংগীতিক মৌচনাৰ কৰিছে সৃষ্টি নদীৰ
তৰিয়লি পৰ্যন্ত কণ কণ বালিমাখি চৰাইবোৰেও নিজকে আকুল মনেৰে দিছেও জাৰি। হে প্ৰভু দয়াময়, হে প্ৰভু করুণা সাগর, তোমার কি যে অপূর্ব সৃষ্টি। দেখি বিনন্দিয়া সৃষ্টিক মোহবিষ্ট হব খোজে মোৰ সাত্বিক ব্ৰাহ্মণ্য জীৱন। কিন্তু ই যেন এতিয়া মোৰ বাবে সুদূৰ প্ৰসাৰ। পিতৃ মাতৃৰ দায়িত্ব এতিয়া আমাৰ হাতত। জীৱনৰ আধা সময় তেওঁলোকৰ শুশ্ৰূষাতেই যায়। নিজৰ বুলি ভাবিবলৈ অকণো আখৰিয়ে নাই। তথাপিতো সুখী মই সেৱা কৰি পিতৃ মাতৃৰ চৰণ ছায়া। কিবা কিবি ভাবি থাকোঁতে অবাবতে সময়বোৰ কৰিলো নষ্ট। যাওঁ জললৈ নিজ আশ্ৰমে আপেক্ষিছে মোৰ অন্ধ পিতা মাতা। হৰজ্যোতিৰ পৰা খট খট কৰি আহিছে এক অদ্ভুত শব্দ। নিশ্চয় গজৰাজৰ দলে তাত কৰিছে আশ্ৰয় গ্ৰহণ। নাই গজৰাজৰ দলে হৰজুৰে নিৰ্মল জল কৰিছে গ্ৰহণ। নকৰো যদিহে মই ইয়াৰে উচিত প্ৰতিকাৰ অথন্তৰ ঘটিব পাৰে দশৰথৰ জীৱনত। শব্দভেদী বাণে কৰি প্ৰহাৰে মোৰ এই বিপদত হও নিষ্কণ্টক। যোৱা হে শব্দভেদী বাণে শব্দ অনুসাৰে গৈ লক্ষ্য স্থানত কৰাগৈ আঘাত। কোনে মোকে কৰিলে অৰবিন্দ? কি নহয়টো গজৰাজ, এয়া যেন কোনো মনুষ্যৰ আত্মনাদ। নিশ্চয় মোৰ ঘৰে হৰবিদ্ধ কৰিলে তেওঁক। যাওঁ এদিক্ষণে যাওঁ মই হৰজ্যোতিৰে তেওঁক তেওঁৰ জীৱন মই কৰোগৈ ৰক্ষা। দিকে দেখিছো অন্ধকার। কোনে কিয় বান মাৰি প্ৰাণ লব খুজিছা এই দুৰ্ভগীয়া প্ৰাণে? পিতা
মোৰ হৰে মৃত্যু হ'ল এজন মণিকুমাৰ হে মণিকুমাৰ কোন তুমি অথম পাতকী কিয় তুমি মোক কাৰণে কৰিলা প্ৰহাৰ সপোনকে দেখিছো অন্ধকাৰ পিতা হে মণিকুমাৰ অযোধ্যানিপতি মই ৰাজা দশৰথ হয় মণিকুমাৰ আহিছিলো মই মৃগয়াৰ হেতু সৰস্বতীৰ পৰা ঘট ঘট কৰি শুনিলো মই এক অদ্ভুত শব্দ ভাবিলো কোনো উন্মত্ত গজৰাজৰ দলে সৰস্বতীৰতে বৎকাৰ কৰিছে সৰস্বতীৰ নিৰ্মল জল আৰু সেই হেতু আত্মৰক্ষাৰ বাবে মই প্ৰহাৰ কৰিলো শব্দ বেদিবা মোৰ বাবে আবেগ দিছে অন্ধ পিতা নললানে দুৰ্ভগীয়াৰ প্ৰাণ কি কলা মণিকুমাৰ তোমাৰ পিতৃ মাতৃ অন্ধ তাৰ মানে তুমি অন্ধমণিৰ পুত্ৰ বিধিয়ে লিখিলে ৰাজা দশৰথ মণিকুমাৰ ৰাজা শান্ত হোৱা মণিকুমাৰ মোৰ হৃদয়ৰ কাটি দিয়া ৰাজা মোৰ হৃদয়ৰ কাটি দিয়া শান্ত হোৱা মণিকুমাৰ লৈ যাম তোমাক তীব্ৰ বেগিনতে অযোধ্যা ৰাজ্যলৈ ৰাজবদ্ধই তোমাক কৰিব ৰক্ষা নালাগে ৰাজা মণিকুমাৰ নালাগে প্ৰাণ খুজিব সৰস্বতীৰে ৰবা মণিকুমাৰ মৰি স্বৰ্গে চলি ৰবা মণিকুমাৰ তোমাৰ হৃদয়ৰ সৰ্বই আনিমুলিয়াই ৰাজা পিতা মণিকুমাৰ
ঘৰত পাপত পেলাই গুচি গলা তুমি নিজ কালে হে প্রভু বাদ দেখুৱাই ৰাজা দশৰথ লৈ যাম মই মুনি কুমাৰক পিতৃ মাতৃৰ কাষে নাজানো আজি কি ৰূপ ভাগ্যত আজি মিলিবই ৰাজা দশৰথ কিনো দুৰ্ভাৱনাবোৰ আনি থাকা মনলৈ তুমি পাৰে তুমিতো জানাই খৰজুখন নহয় নিকট আমাৰ আশ্ৰমৰ পৰা আৰু সেয়েহে খৰজুৰ পানী আনিবলৈ বলুকাই যাব লাগে বহু দূৰ আগুৱাই হয়তো আমাৰ বাছা অহাত পলম হৈছে প্ৰিয়ে
প্ৰিয়ে প্ৰিয়ে তাৰনো বয়স হৈছে কিমান প্ৰিয়ে তাতে সি আমাৰ বোজা কঢ়িয়াই কঢ়িয়াই আগৰুৱা হৈ পৰিছে খৰজোখনো হৈছে আশ্ৰমৰ পৰা বহু দূৰতে তাৰ পৰা সি আহোঁতে হয়তো তাৰ ভাগৰ লাগিছে প্ৰিয়ে সেয়ে সি ধীৰে ধীৰে আহিছে বাছা সিন্ধু বাছা সিন্ধু তই অভিমান কৰিছ নহয় পুত্ৰ মই অজয় নন্দন মই ৰাজা দশৰথ হয় মুনিবৰ আপুনি আজি পদাৰ্পণ কৰিছে আমাৰ এই শ্ৰীফলা আশ্ৰমে আহক ৰাজন স্বাগতম জনাইছো আমাৰ আশ্ৰমলৈ আহক ৰাজন শুনিছো আপোনাৰ ৰাজ্যত বোলে দুৰ্দিন আঁতৰি সুদিন আহিল ঘূৰি আপুনি বোলে আপোনাৰ নিজ বাহুবলে সেই দুৰ্দিন আঁতৰালে প্ৰজাৰ মাজৰ পৰা পিছে ৰাজন আপোনাক তৃণাখন দিবলৈ আজি পুত্ৰও নাই আমাৰ কুটিৰতে কি কৈছে সৰজুৰ তীৰলে আনিবলে আমালৈ নিৰ্মল জল ৰাজন নালাগে মুনিবৰ নালাগে মোক আসন বখন পাৰে যদি দিয়ক মোক অভিশাপ ৰাজন লুপ্ত হওক দশৰথৰ নাম এই ধৰণীৰ পৰা ৰাজন নালাগে আৰু দশৰথক চাব এই ধৰণীৰ মাজে ৰাজন আপুনিতো অযোধ্যাৰ মহাপ্ৰতাপী ৰজা আপোনাৰ বাহুবলেৰে ৰাজ্যতে সুদিন আনিলে ঘূৰাই ৰাজন আজিনো কিয় হৈছে ইমান দুখত কাতৰ ৰাজন কিয় অশ্ৰুৰ লোটকেৰে কৰিছে আপুনি ইমান কাতৰভাৱে ক্ৰন্দন নালাগে মুনিবৰ নালাগে মোক পুত্ৰৰ কাৰোবাৰ পুত্ৰ বধ কৰি নিবিচাৰো
নিবিচাৰো মই পুত্ৰৰতা মুনিবৰ নিবিচাৰো মই পুত্ৰৰতা রাজন কোন ক্ষেত্র দুর্ভোগিয়া কি নাম তার কিবা তার পিতৃ পরিচয় কক রাজন কোন ক্ষেত্র দুর্ভোগিয়া কক রাজন কক মুনিবৰ রাজন প্ৰভাতৰ কোনো এক কুক্ষণত আহিছিলোঁ মই মৃগয়াৰ ক্ষেত্ৰত আৰু আহি উপস্থিত হৈছিলোঁ মই হৰজ্যোতিৰত হৰজ্যোতিৰত হয় মুনিবৰ শুনিলোঁ ঘট কৰি কিবা যেন এক অদ্ভুত শব্দ ভাবিলোঁ মুনিবৰ উন্মত্ত গজৰাজৰ দলে পান কৰিছে হৰজৰ নিৰ্মল জল আৰু মুনিবৰ রাজন নিজৰ আত্মৰক্ষাৰ বাবে প্ৰহাৰ কৰিলোঁ মই শব্দ ভেদিবান তার পাছত রাজন আৰু মুনিবৰ সেইবানে কাঢ়ি নিলে যজু পুত্ৰৰ যজু পুত্ৰৰ রাজন মুনিবৰ কিয় রাজন তুমি কাঢ়ি দিলা আমার অন্ধলার লাখন দিলেন আমার মরমর কিন্তু কিয় রাজন কিয় ক্ষমা কৰক মুনিবৰ খুদা রাজন তুমি মোর পুত্রকে তুমি হত্যা করা নাই রাজন তুমি তিনিটি ব্রহ্মবোধর ভাগী হলা রাজন তুমি তিনিটি ব্রহ্মবোধর ভাগী হলা Masa Hindu Boy Kak matin Punemuk Pita Puni mati wa মুনিবৰ aku muniবৰ Bola Rajan Mur putter kakhloi loi bola Rajan aku muniবৰ
আমাক সিন্ধুৰ কাষলৈ লৈ বলা ৰাজন। এয়া মনি বোৱাৰী, এয়া আপোনাৰ পুত্ৰৰ এই বাছা কিন্তু এই বাছা কিন্তু এবার এবার পিতা বলে মাত বাসা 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 কিন্তু বাসা বাসা কিন্তু প্রিয় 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 কান্দি লাভ নাই প্রিয়, কান্দি লাভ নাই। আমি কান্দিলেও আজি আমার মরমর কিন্তু ভতি নাহে প্রিয় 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 মনি বোৱাৰী, বুঝিছো বুঝিছো প্রিয়, তুমিও পুত্ৰৰ লগতে তুমিও জীবন ত্যাগ কৰিলা প্রিয় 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 মনি বোৱাৰী, কোন রাজা দখরত মনি বোৱাৰী, কোন রাজা দখরত মনি বোৱাৰী, অন্ধলার লাঠি যেন আজি তই যে কার্য করলি, অন্ধলার লাঠি যেন আজি তই পুত্রক নাখিলি, করিবাক পারো তোর বংশ বন্দবার। কিন্তু তই সজান বখত মনি বোৱাৰী, করিলি প্রহার, মনি বোৱাৰী, জনাইলি আহি মোৰ হুয়া গৃহগত। কি দেখাইব তোর বংশ বিনাশী মোর মহত্ব? তথাপিতো
তথাপিতো আজি তোক দিম ভিক্ষাব যি তোরে মোর পুত্র সুখে প্রাণক বুজাইব অন্তিম কালত তোর অন্তিম রাজন দখরত অন্তিম কালত তোর পুত্র হুকে যাইব তোর প্রাণ অভিশাপ নহৈতো বৰহে মাত্ৰ আপুনি মোক কৰিলে প্ৰদান আপুনিতো জানেই বুলিবৰ তথাপিও অপুত্ৰক মই সেইটো বুলিবৰ আপোনাৰ এইটো অভিশাপ নহে অভিশাপ বৰহে মাতো দখৰতৰ বাবে জানো ৰাজন সত্যপিও অপুত্ৰক তুমি কিন্তু দিব্য দৃষ্টিৰ পৰা তোমাৰ মই নেদেখো অপুত্ৰকৰ লক্ষণ যোৱা ৰাজন ঋষ্যশৃঙ্গিমা মুনিক মাতি আনি তোমাৰ নিজ আশ্ৰমে পুত্ৰ লাভৰ খেতু কৰা এক মহাযজ্ঞ যদিও বা ঋষ্যশৃঙ্গ মুনি দেখাত বালক তথাপিও তেওঁৰ মহিমা অনন্ত অপাৰ যোৱা ৰাজন কৰিছো আশীৰ্বাদ পুত্ৰ পত্নী সবে ধনে জনে তোমাৰ ৰাজ্য হব বিভূষিত আৰু সেবে মোৰো প্ৰাণ ত্যাগৰ সময় হৈছে বুঢ়ীবৰ নানাই বুঢ়ীবৰ নালাগে মোক পুত্ৰ ৰত্ন ৰাজ্য ধন অসূৰ্য বিভূতি পুত্ৰৰূপে তেজিম তোমাৰ দুখনি চৰণ পুত্ৰৰূপে হেৰিম তোমাৰ দুখনি চৰণ নহয় ৰাজন বুঢ়ীবৰ মোৰ পুত্ৰ আৰু পত্নীৰ বিয়োগৰ পাছত বুঢ়ীবৰ জীয়াই থকাৰ আছে জানো কিবা প্ৰয়োজন বুঢ়ীবৰ সেয়ে মোৰ উপযুক্ত সময় মোৰ প্ৰাণ ত্যাগৰ এয়ে উপযুক্ত সময় কিন্তু ৰাজন তুমি প্ৰবৃত্ত ইক্ষাকুকুলৰ ৰাজা তুমি তোমাৰ ঔৰখে জাত খবৰ ৰঘু কুলমণি দুষ্টক দমন আৰু সন্তক উধৰি এই জগততে শান্তি কৰিব প্ৰতিষ্ঠা যোৱা ৰাজন লৈ যোৱা মোৰ আশ্ৰমৰ সৌ দুটি ফল আৰু ৰাজন আমাকো দিয়া বিদায় পুত্ৰ পত্নী সমেত ত্যাগ কৰো মোৰ এই নৰস্বৰ দেহ ৰাজন কিন্তু হে ৰাজন ৰাখিবানে তুমি মোৰ এটি অনুৰোধ
অনুরোধ নহে মুনিবর, আদেশ আদেশ করক প্রদান। তেন্তে রাজন কক মুনিবর, ত্যাগিম যেবে মোর এই নরস্বর দেহ। তুমি তুমি পুত্র রূপে মোরে নরস্বর দেহরে করিবা সৎকার। বিদায় রাজন, মুনিবর বিদায়। নাই মুনিবর, জয় শ্রী হরি, মুনিবর জয় শ্রী হরি, জয় শ্রী হরি, মুনিবর জয় শ্রী হরি, জয় শ্রী হরি।